কবিতাৰ শিৰোনাম পুত্ৰ হবানে মোৰ। হে মহান জাতিৰ নায়ক প্ৰণামো তোমাক, হে যুগস্ৰষ্টা হে ঈশ্বৰ পুৰুষ প্ৰণামো তোমাক। নিজানৰ গান হৈ গুচিয়েই গলা দেখোন তুমি অচিনা দেশলৈ। এবাৰো কিয় নাভাবিলা তুমি অবিহনে কি হ'ব এই অসমৰ। আমি অসমীয়াবোৰ যে বিৰাটেই মৰম আকলোৱা, তোমাৰ মৰমতেই যেন উমলি আছিলোঁ অতদিনে। তোমাৰ সেই যুগস্ৰষ্টা গীতবোৰেইতো প্ৰাণ আছিল আমাৰ, হাঁহি কান্দোন সকলোতেই যেন আছিলা তুমি। কিন্তু এতিয়া তুমি অবিহনে উকা হৈ ৰ'ল আজি অসমৰ আকাশ, স্তব্ধ হ'ল অসমৰ বতাহ। চৰাই চিৰিকটিয়েও যেন গাবলৈ পাহৰিলে, সকলোতেই যেন বিষাদৰ গান। সকলোৱে বিচাৰিছে আমাৰ মাজলৈ আকৌ এবাৰ উভতি আহা, আহি আকৌ অসমখনক এক কৰোৱা। মই কিন্তু এতিয়াই বিচৰা নাই, জানানে কিয়? বহু পৰিশ্ৰম কৰিলা অ' দাদা, সকলোবোৰচোন মানুহকেই দি দিলা। এতিয়া সৰগতেই অকণমান জিৰণি লোৱাচোন, আইৰ কোলাত মূৰ থৈ হেঁপাহ পলুৱাই জংকীবাৰ সৈতে কথা। আহিবা কিন্তু সময়ত যেতিয়া উপযুক্ত হ'ব তোমাৰ বাবে আকৌ মায়াবিনী ৰাতিৰ গীত গাবলে। আজিও আশাৰে বাট চাই আছোঁ সকলোৱে, মোৰো আশা মোৰো প্ৰশ্ন তোমালৈ বুলি। মোৰ গৰ্ভত থিতাপি ল'বানে তুমি, তোমাৰ মাতৃ হোৱাৰ সুখকণ দিবানে তুমি। কোৱা অ' জুবিন দা, পুত্ৰ হবানে মোৰ তুমি।